আন এটা খুবই ভাল লগা খবৰ দিব বিচাৰিছো। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অসম আৰক্ষীত সফলতা উত্তীৰ্ণ হোৱা ইজনৰ পাছত কিজন পৰীক্ষাৰ্থীৰ খবৰ ৰাখিছে, ইজনৰ পাছত কিজন মেধাৱী ছাত্ৰৰ খবৰ ৰাখিছে। পিতৃয়ে শাক পাচলি বিক্ৰী কৰা, পুত্ৰ এবাৰ লাভ কৰিলে চাকৰি। শাক পাচলি বিক্ৰী কৰি পৰিয়াল পোহপাল দিয়া পিতৃৰ পুত্ৰই যেতিয়া সফলতাৰে উত্তীৰ্ণ হৈছে, তাৰপিছতে ঘৰখনত এই মুহূৰ্তত আনন্দৰ বন্যা বৈছে আৰু সমগ্ৰ ঘৰখনত উৎফুল্লিত হৈ পৰিছে পিতৃ মাতৃ আৰু একে সময়তে তেওঁলোকৰ পৰিয়াল উৎফুল্লিত হৈ পৰিছে। আৰু সেই ছাত্ৰজনৰ সবিশেষ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ। শাক পাচলি বিক্ৰী কৰা পিতৃৰ সন্তানে সফলতাৰে লাভ কৰিলে অসম আৰক্ষীৰ নিযুক্তি। বঙাইগাঁৱৰ ঢলাগাঁৱৰ দৰিদ্ৰ পৰিয়ালৰ যুৱক তীৰ্থলোচন দাসে লাভ কৰিলে চাকৰি। অসম আৰক্ষীৰ কামাণ্ড বিভাগত চাকৰি লাভ কৰিলে এই যুৱকজনে। পিতৃয়ে দৈনিক শাক পাচলি আৰু বাঁহ বিক্ৰী কৰি পৰিয়াল চলাই গৈছিল আৰু পুত্ৰৰ সফলতাতে উৎফুল্লিত হৈ পৰিছে পিতৃ। পুত্ৰৰ সফলতাত অতি আনন্দিত হৈ পৰিছে পিতৃ। নিশ্চিতভাৱে এটা অতি ভাল লগা খবৰ, পুত্ৰৰ সফলতাত পিতৃ উৎফুল্লিত হৈ পৰা পৰিলক্ষিত হৈছে। এটাৰ পিছত আৰু এটা ভাল খবৰ আহিছে, তীৰ্থলোচন বৰ্মনে টিউচন কৰি উলিয়াইছিল পঢ়াৰ খৰচ। বহু কষ্টৰে জীৱন নিৰ্বাহ কৰা পৰিয়ালটোৰ এজনে চাকৰি পোৱাত এতিয়া অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছে পৰিয়ালটোৱে। অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছে, ঘৰখনত এই মুহূৰ্তত আনন্দৰ বন্যা হোৱা পৰিলক্ষিত হৈছে। এটা অতি দৰিদ্ৰ পৰিয়ালৰ যে যুৱকজন তীৰ্থলোচন দাস, তেওঁ অসম আৰক্ষীত নিযুক্তি লাভ কৰিছে। এই ঘৰখনৰ পৰাই গৈ অসম আৰক্ষীৰ সফলতা উত্তীৰ্ণ হৈছে আৰু এই পৰিয়ালটোলৈ হাঁহি বিয়পাই বিৰিঙাই আনিছে এইগৰাকী তীৰ্থলোচন দাসে। টিউচন কৰি পৰিয়ালৰ খা খৰচ উলিয়াইছিল তীৰ্থলোচনে আৰু পিতৃয়ে শাক পাচলি বাঁহ বিক্ৰী কৰি পৰিয়াল পোহপাল দিছিল আৰু তীৰ্থৰ সফলতাত এতিয়া উৎফুল্লিত হৈ পৰিছে পিতৃ মাতৃসকল। আমি দৃশ্যাংশ দেখুৱাইছোঁ, বাসগৃহৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ। এই উৰুখা বজাৰৰ পৰাই গৈ এতিয়া অসম আৰক্ষীত সফলতাৰে উত্তীৰ্ণ হৈছে তীৰ্থ। এই বাসগৃহটোতে টিউচন কৰি পঢ়াৰ খৰচ উলিয়াইছিল তীৰ্থৰ আৰু এগৰাকী মেধাৱী ছাত্ৰৰ জীৱন সংগ্ৰামৰ কাহিনীয়ে নিশ্চিতভাৱে আপোনাকো প্ৰেৰণাৰে উপচাই পেলাব। এই যুৱকজনৰ সফলতাত এতিয়া পিতৃ মাতৃ উৎফুল্লিত হৈ পৰিছে, পিতৃ মাতৃ আৰু পৰিয়ালটো উৎফুল্লিত হৈ পৰিছে। দৃশ্যাংশ দেখুৱাইছোঁ, তেওঁৰ প্ৰতিক্ৰিয়া আছে, মন্তব্য আছে, আগবঢ়াইছোঁ। মানে মই যিটো কৰিছোঁ সেইকাৰণে এটা ভাবিছোঁ, মানে হ'ব বুলি ভাবিছোঁ, কাৰণ মানে ভাল হৈছিল এতিয়া নিজতে মনত মানে সেইটো আছিল আৰু আত্মবিশ্বাসটো, তো এইকাৰণে হ'ব বুলি ভাবিছোঁ। কিমান কষ্ট কৰিছিলা, কি কৰিছিলা? কষ্টটো মানে যিটো ফিজিকেলৰ কাৰণে কণ্টিনিউ কৰিছিলোঁ, তো কণ্টিনিউ মানে যেতিয়া আহিছিল 85 চেণ্টিমিটাৰ লাগিছিল, তাৰ কাৰণে বহুত মানে চেষ্টা কৰিছিলোঁ আৰু লগতে যিটো ৰানিং কৰিব লাগে 5 কিলোমিটাৰ, তাৰ কাৰণে বহুত কণ্টিনিউভাৱে মানে ৰান কৰিছিলোঁ। পৰিয়ালত কোন কোন আছে আৰু কি কৰে? পৰিয়ালত মানে দেউতা আছে, মা আছে, দুটা ভণ্টি আছে আৰু এটা ভাইটি আছে মোৰ। আৰু দেউতাই মানে বছৰটোত যিয়ে মানে বছৰটোৰ লগত মানে মিলি যিটো শাক পাচলি ব্যৱহাৰ কৰে, মানে শাক পাচলি বাঁহৰ বেপাৰ। মই এতিয়া BSc পঢ়ি আছোঁ। কেতিয়াবা মানে টিউচন কৰিছিলোঁ, কেতিয়াবা 14 হৈছিল আৰু কেতিয়াবা 7-3 এনেকৈ হৈছিল, মানে টিউচনৰ জৰিয়তে কৰিছিলোঁ আৰু লগতে মাও বহুত কষ্ট কৰিছিল, তাৰপিছত দেউতা মানে এতিয়া বহুত ভাল লাগিছে। এইবাৰটো মানে মোৰ মতে তেনেকুৱা হোৱা নাই, একো মানে যিটো হৈছে শুদ্ধ হোৱা নিচিনা লাগিছে। নাই, এনে ভাল লাগছে যে বহুত কষ্ট কৰি আছে। ইয়াৰ আগতো এই যোৰহাটত যাই আহিলোঁ কামাণ্ডো বোলে আছাম ৰাইফলত হেৰি কৰি ইণ্টাৰভিউ দি, তাতেও কষ্ট কৰি 5 থাকি আহিলোঁ। বহুত কষ্ট, মানে বহুত কষ্ট, তেও ভাল লাগছে আৰু আজি। আপুনি কি কৰে? মইতো প্ৰথমতে বঙাইগাঁৱত চব্জিৰ বিজনেছ কৰিছিলোঁ, এতিয়া বাঁহৰ কৰোঁ আৰু।